फाइनेंशियली वीक हुई छू, मेंटली हुआ नहीं है। मुठते जेनेके नहक आमी आमार कम्पनी बचाबी लागिब। किन्तु ताई मोर कथा एनेके कैसे? ओ मैं गले सगे तार प्रब्लेम है। ताकेइतु आरोहीबो नाय जेतिया भितरी भितरी तेर स्थान लुवार मन मेलिसे सगे। केवल मनत राखिबा तुमि जे मोर बाबे काम करि आसा हे कथा गम पाबो नालागे। ना जाने आपुनि केवल आमार लुक्सान हबो नि दिले होल। आउडना तुमि आइसा मोटु तुमि नाहिबा बुलि भाबिसिलु। मैं तो सपन तो भवा ना जे आमार निजर मानुह आमाक एनेक आहिब पारे। विश्वास हुआ ना नहय आपुनि ठीक कैसे मैं हाँबले इले अहा ना। मेघना प्रेगनेंट हाँ खबर तो दिबले आहिछो। मेघना हय साकसुन आपनालोकर मनबुर किमान बेया कथारे भरि आछे। ভাল কথা মনলৈ নহাই হল। আরাধনা হব দিয়া কং নকৰিবা। আমার ভুল হৈ গল। নীলয় কষ্টটো অকণমান ফুটিকে কৰো। আজি সেইকাৰণে ঘৰত পূজা পাতিছো। মই ইয়ালৈ অহাটো আকাশতে গম নাপায়। আহো এতিয়া আহলো না আমাক বাহিৰলৈ নিয়াৰ ব্যৱস্থা কৰিব পাৰিবানে? কৰিব লাগিব। গৈ থাক এতিয়া। দেখিছা এয়াই প্ৰতীক প্ৰতানী। তেওঁ গোটেইটো জীৱন মই কেৱল হেয়কিয়ানি কৰিলোঁ। কোনোদিন তেওঁৰ আত্মসন্মানক মৰ্যাদা নিদিলোঁ। তথাপিও নন্দন, এই নন্দন, অ আকাশ দা, এই মাক দেখিছ নেকি? গোটেই ঘৰটো বিচাৰি দেখা নাই যে। গম নাপাওঁ নহয়, এই পূজাৰে আহি পোৱা নাই কাৰণে বাহিৰত বিচাৰি যোৱা নাইতো। হ'ব পাৰে, ৰবা বাহিৰত আছে নেকি? মই চাই আহোঁ ৰবা। যাচোন বৌ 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 আৰামছে, কেয়াৰফুল। আজিৰ পৰা তোমাৰ দিন ষ্টাৰ্ট। চ' তোমাৰ প্ৰতিটো ভাল লগা মোমেণ্টে আমি কেপচাৰ কৰিম। আফটাৰ অল তেখেত আহি সকলো দেখিব লাগিব নহয়। চাওঁ অলপ। দাদা দাদা ক'ত আছ? চাহ বহি লাজ কৰি আছো। চাহ দাদা সোনকালে আহ।
পালো। গিফট পেকিং দেখুন। বোর কারণে কোনোবাই সারপ্রাইজ গিফট দিছে সাগে, তেনেকুৱাই হব। আকা, এতিয়া তুমিয়েই মনক বুজাবা যে এতিয়া আৰু ইমান লেজি হৈ থাকিলে নহব, ৰেছপঞ্চিবিলিটি বাঢ়িছে যেতিয়া অলপ ফাষ্ট হ'ব লাগিব। এইফালে শুনিব, দেউতাকৰ কথা বেয়াকৈ নক'বা। অ'কে, নকওঁ বাৰু। বৌ, তোমাৰ বাবে বাহিৰত কোনোবাই গিফ্ট থৈ গৈছে। মোৰ কাৰণে গিফ্ট? ৱাও, ছ' সুইট। কোনে দিছে চোৱাচোন? কোনে দিছে একো ওপৰত লিখা নাই, কিন্তু আজিৰ দিনটোত দিছে বাবে ভাবিলোঁ তোমাৰ বাবেই দিছে। কিবা ভাল ছাৰপ্ৰাইজ আছে চাগে? তাকে, কোনে বা দিলে? কোনে দিব পাৰে সেইবোৰ পিছৰ কথা, আগতে কি দিছে সেইটো চাব লাগে। ৰ'বা, দাদাৰ লগত একেলগে চোৱাগৈ, কাৰণ সিওতো দেউতাক হ'ব, গতিকে গিফ্টটো তাৰো অধিকাৰ আছে। দেখিছা নহয় আটাই কিমান হেপী হৈ আছে। আই এম প্ৰাউড অফ মাই ছেল্ফ। এইটোতো সৰু বস্তু, আগলৈ এই সন্তানে আমালৈ বহুত কিবা কিবি কঢ়িয়াই আনিব। গিফ্ট আহিলেই, দেউতা খোৱাটো কিন্তু সঁচাকৈ ভাগ্যৰ কথা। ভাগ্য এইটো, চাবা আমাৰ সন্তানে এইখন ঘৰলৈ সুখ কঢ়িয়াই আনিব। দেখিছা নহয় আটাই কিমান হেপী হৈ আছে। আই এম প্ৰাউড অফ মাই ছেল্ফ। এইটোতো সৰু বস্তু, আগলৈ এই সন্তানে আমালৈ বহুত কিবা কিবি কঢ়িয়াই আনিব। গিফ্টটো সৰু নহয়, ইয়াত চাগে কিমান মৰম আৰু আশীৰ্বাদ সোমাই আছে। সেইটো হয়, খোলাচোন সোনকালে চাওঁ। এক মিনিট, কি হ'ল? ইমান টেনচনত থকা যেন লাগিছে আপোনাক। পূজা শেষ হৈ গ'ল নেকি মই আহি নাপাওঁতে? সেইটোৱেইতো টেনচন, পূজা আৰম্ভ কৰিবই পৰা নাই। পূজাৰীয়ে ফোন কৰি কৈছে তেওঁ হেনো আহিব নোৱাৰে, ঘৰত কিবা সমস্যা হৈছে। অঁ, সেইটোতো বেয়া কথা হ'ল, এতিয়া পূজা নহ'ব নেকি? তাকেইতো, কি কৰোঁ এতিয়া? খবৰ লওকচোন, আকাশক খবৰটো দিয়ক, সিহঁতে কিবা চলিউশ্যন উলিয়াবও পাৰে। অঁ, আহাচোন। বলক চাচোন,
কোনে কি এটো দিছে? ভয় লাগিছে। ভয় নকৰিব বাবু, আমি আছো নহয়। একো নহয়, কাগজ এখনো আছে। এয়া কেৱল ট্ৰেইলাৰহে। নেক্সট টাইম ইয়াত পুতলা নহয়, থাকিব তোৰ। এনেকুৱা কাম কৰিবলৈ সাহস কোনে পেলাই পেলা? আমাৰ ঘৰত আহি আমাকে ধমকি দিছে, অথচ আমি গমেই নাপালোঁ। মেহিনাৰ প্ৰেগনেঞ্চিৰ খবৰটো আমাৰ ঘৰৰ বাহিৰেতো বেলেগ কোনেও নাজানে। দাদা, মোৰ মতেদি এনেকুৱা এজন মানুহ আছে যিয়ে আমাৰ ওপৰত 24 ঘণ্টা চকু ৰাখিছে। আমি কি কৰোঁ, ক'ত যাওঁ, কাক লগ কৰোঁ, সি সকলো গম পায়। আৰু মোৰ এনেকুৱা লাগিছে যেন ই কোনো সৰু সুৰা মানুহ নহয়। দাদা, কোনোবা আমাৰ ডাঙৰ শত্ৰু। আৰু তাক আমি সোনকালে বিচাৰি উলিয়াব লাগিব। বিচাৰা সোনকালে, নহলে নহলে মোৰ সন্তানটো সিহঁতে। মেহনা, তেনেকুৱা একো নহয়, বিশ্বাস ৰাখা। অঁ বৌ, বিশ্বাস ৰাখা, তেনেকুৱা আমি কেতিয়াও হ'বলৈ নিদিওঁ। ভগৱানে ইমান ভাল খবৰ এটা বৰমাহঁতৰ মাজলৈ আনি এতিয়া অশুভ নকৰে। বৰমা, বেলেগ পুৰোহিতকে মাতক নহ'লে। ইমান সময় নাই নহয়, 12 বজাৰ পিছত আৰু ভাল সময় নাই। তেনেহ'লে খুৰী, ভগৱানক সেৱা কৰি প্ৰসাদ গ্ৰহণ কৰক, ভগৱানে নিশ্চয় বুজিব। পূজাৰী নাহিলে পূজা কেনেকৈ হ'ব বৰমা? হয় দিয়া, শুভ সময় অশুভ হ'ব। এতিয়া অশুভ হ'ব নোৱাৰে। ভগৱানে ইমান ভাল খবৰ এটা বৰমাহঁতৰ মাজলৈ আনি এতিয়া অশুভ নকৰে। বৰমা, বেলেগ পুৰোহিতকে মাতক নহ'লে। ইমান সময় নাই নহয়, 12 বজাৰ পিছত আৰু ভাল সময় নাই। তেনেহ'লে খুৰী, ভগৱানক সেৱা কৰি প্ৰসাদ গ্ৰহণ কৰক, ভগৱানে নিশ্চয় বুজিব। ভগৱানে বুজা হ'লে ইমান অশান্তি কেতিয়াও নহয়। বৰমা, আমি নহ'লে পূজাৰ মন্ত্ৰ বজাই সেৱা কৰোঁ দিয়ক, অন্তত মনটো শুদ্ধ লাগিব। আৰু শুদ্ধ অন্তৰেৰে পূজা কৰিলে ভগৱানে নিশ্চয় শুনিব। মই ঠিকেই কৈছোনে অভি? অঁ, বঢ়িয়া, একদম ঠিক কৈছা।
দাদা তো কিন্তু বর্তমান মাক এই বস্তুর কথা একো নকো মা ভয় খাব নক কিন্তু আমি মনে মনেও থাকিব নোৱাৰো আকাশ নেথাকো মনে মনে পূজা কোন হৈ যাবলৈ ঠিকেই কৈছ আমি কিন্তু বস্তুটো কোনে ইয়াত থৈ গৈছে উলিয়াবই লাগিব হ'ব দে বল এতিয়া মুঠতে মাৰ আগত একদম নৰ্মেল ঠিক আছে বল कदंताय विद्मोहे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयत् महाकर्णाय विद्मोहे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयत् गजाननाय विद्मोहे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयत् श्री वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्वीणं कुरु मे देव सर्वकार्यसु सर्वदा निर्वीणं कुरु मे देव सर्वकार्यसु सर्वदा एकदन्ताय विद्मोहे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयत् महाकर्णाय विद्मोहे वक्रतुण्डाय आस्था जार बाबे पूजा होइसे तेउ कोट আস্থা মেঘ মেঘ মাতি আনাচোন হয় বৰমা